নমস্কাৰ আপোনাক স্বাগতম আপুনি চাই আছে দ্য প্রাইম শো মই জয়ন্ত মাধৱ গোস্বামী আৰু দ্য প্রাইম শোত এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ এই মুহূৰ্তত মই আপোনালোকক জনাম সেয়া হৈছে ৰেডিছন ব্লুট মিত্ৰজোঁটৰ এক গুৰুত্বপূৰ্ণ বৈঠক অব্যাহত আছে ইতিমধ্যে 7:30 বজাৰ পৰা সেই বৈঠকখন আৰম্ভ হৈছে আৰু এই বৈঠকে এই মুহূৰ্তত কেইবাটাও গুৰুত্বপূৰ্ণ তাৎপৰ্য বহন কৰিছে ৰাজ্যসভা নিৰ্বাচনক লৈ বিজেপি মিত্ৰজোঁটৰ এই গুৰুত্বপূৰ্ণ বৈঠক আৰু এই বৈঠকত আজি কিছু সময় পূৰ্বে দেখিবলৈ পোৱা হ'ল মন্ত্ৰী পীযুষ হাজৰিকাৰ গাড়ীত উঠি বৈঠকলৈ আহিল বিধায়ক শশীকান্ত দাস কংগ্ৰেছৰ নিলম্বিত বিধায়ক শশীকান্ত দাস হোটেল ৰেডিছন ব্লুত অনুষ্ঠিত হৈছে এই গুৰুত্বপূৰ্ণ বৈঠকখন প্ৰশিক্ষণ শিবিৰ বুলি কোৱা হৈছে মিত্ৰজোঁটৰ আৰু এই প্ৰশিক্ষণ শিবিৰত ইতিমধ্যে গোৱাৰ পৰা আহি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অংশগ্ৰহণ কৰিছে লগতে বৈঠকত অংশগ্ৰহণ কৰিছে অগপৰ সভাপতি অতুল বৰাকে ধৰি দলকেইটাৰ শীৰ্ষ নেতৃত্ব অগপ ইউ পি পি এলৰ নেতৃত্ব উপস্থিত আছে এই গুৰুত্বপূৰ্ণ বৈঠকখনত ৰাজ্যসভা নিৰ্বাচনলৈ মাজত মাত্ৰ দুটা দিন আছে আৰু এই দুটা দিন বাকী থকাৰ সময়ত ৰেডিছন ব্লুট মিত্ৰজোঁটৰ এই বৈঠকখনে যথেষ্ট তাৎপৰ্য বহন কৰিছে আৰু সবাতোকৈ তাৎপৰ্য এই বিষয়টোৱে বহন কৰিছে যে মন্ত্ৰী পীযুষ হাজৰিকাৰ গাড়ীত উঠি এই বৈঠকলৈ আহিল বিধায়ক শশীকান্ত দাস উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও বিজেপি বিধায়িনী দলৰ বৈঠকত অংশগ্ৰহণ কৰিছিল ৰহাৰ কংগ্ৰেছী বিধায়ক শশীকান্ত দাসে আজি পুনৰ এবাৰ কংগ্ৰেছৰ নিলম্বিত বিধায়ক শশীকান্ত দাসক দেখিবলৈ পোৱা হ'ল মন্ত্ৰী পীযুষ হাজৰিকাৰ গাড়ীত উঠি বৈঠকত অংশগ্ৰহণ কৰিবলৈ অহাৰ দৃশ্য হোটেল ৰেডিছন ব্লুত অনুষ্ঠিত হৈছে এই গুৰুত্বপূৰ্ণ বৈঠক মিত্ৰজোঁটৰ প্ৰশিক্ষণ শিবিৰ বুলি কোৱা হৈছে হোটেল ৰেডিছন ব্লুত কিছু সময় পূৰ্বে গোৱাৰ পৰা আহি উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু এই বৈঠকত অংশগ্ৰহণ কৰাৰ পিছত পুনৰ তেওঁ দিল্লীলৈ যাব মুখ্যমন্ত্ৰীগৰাকী কিন্তু এই মুহূৰ্তত আমি জনাই আছোঁ যে এই বৈঠকখনত অংশগ্ৰহণ কৰিছে বিজেপিৰ লগতে অগপ আৰু মিত্ৰদল ইউ পি পি এলৰো নেতৃত্ব হোটেল ৰেডিছন ব্লুত উপস্থিত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক আমি ঋত্বিকৰ সৈতে সংযুক্ত হ'ম কিন্তু তাৰ সমান্তৰালকৈ নিউজ ৰুমৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আমি ঋত্বিকলৈ যোৱাৰ পূৰ্বে নিউজ ৰুমলৈ যাম বিপুল বৰ্মন আছে পোনপটীয়া সম্প্ৰচাৰত নিউজ ৰুমৰ পৰা আমাৰ সৈতে বিপুল বৰ্মন যি প্ৰশিক্ষণ শিবিৰ বুলি কোৱা হৈছে ৰাজ্যসভা নিৰ্বাচনলৈ মাজত মাত্ৰ দুটা দিন বাকী আছে আৰু তেনে সময়তে আজিৰ এই বৈঠক ৰেডিছন ব্লুত অব্যাহত আছে মিত্ৰ দলৰ আৰু এই বৈঠকখনে এই মুহূৰ্তত যথেষ্ট তাৎপৰ্য বহন কৰিছে য'ত শশীকান্ত দাসো উপস্থিত আছে এই বৈঠকখনত আপোনাৰ পৰা পুনতে এই বৈঠকখনৰ সন্দৰ্ভত তথ্য জানিব বিচাৰিম চাওক আৰু কেইটামান ঘণ্টা পিছতে যিহেতু 31 তাৰিখে পুৱাৰে পৰা ভোটগ্ৰহণ অনুষ্ঠিত হ'ব ৰাজ্যসভাত আৰু ইয়াৰ ভোটদাতাসকল হ'ল 126 গৰাকী সন্মানীয় বিধায়ক তেওঁলোকে শাসক বিৰোধীত থাকিয়ে ভোটদান কৰিব নিজৰ নিজৰ পচন্দৰ প্ৰাৰ্থী আছে শাসকীয় পক্ষৰ প্ৰথমৰ পচন্দৰ প্ৰাৰ্থী হ'ল পবিত্ৰ মাৰ্ঘেৰিটা আৰু দ্বিতীয় পচন্দৰ প্ৰাৰ্থী হ'ল ইউ পি পি এলৰ ৰণগৌৰা নাৰ্জাৰী ৰণগৌৰা নাৰ্জাৰী আগতে এফচুৰ মুৰব্বী আছিলে আৰু এম চি এল এ আছিলে তেওঁ সদায় বড়োভূমিত আগতে হাগ্ৰামাৰ বিৰোধিতা কৰি আহিছিলে আৰু আজিও হাগ্ৰামা মহিলাৰীক বিৰোধিতা কৰি থাকে তেখেত ইউ পি পি এলৰ কেন্দ্ৰীয় কমিটিৰ জেনেৰেল ছেক্ৰেটাৰী আৰু পবিত্ৰ মাৰ্ঘেৰিটাৰ কথা সকলোৱে জানে বৰ্তমান তেখেতে এছ এল এ চিৰ মেম্বাৰ ছেক্ৰেটাৰী হিচাপে তেখেতে পদত্যাগ কৰিছে গতিকে তেখেত প্ৰথম পচন্দৰ প্ৰাৰ্থী আনহাতে বিৰোধীৰ ক্ষেত্ৰত উমৈহতীয়া প্ৰাৰ্থী হৈছে কংগ্ৰেছৰ ৰিপুণ বৰা গতিকে এই তিনিওজনে 21 তাৰিখে মনোনয়ন পত্ৰ দাখিল কৰিছিলে মাজত 10টা দিন সময় পাইছিলে 31 তাৰিখে নিৰ্বাচন গতিকে কংগ্ৰেছে প্ৰায় 2-1 দিনৰ মূৰে মূৰে তেওঁলোকৰ বিধায়িনী দলৰ বৈঠক বিৰোধী উমৈহতীয়া বৈঠক অনুষ্ঠিত কৰি আছে কিন্তু শাসক পক্ষই আজি 5 দিন আগতে যি অসম বিধানসভাৰ তেওঁলোকৰ সভাকক্ষ আছে বিজেপিৰ তাতে এখন তেওঁলোকে বিধায়িনী দলৰ বৈঠক কৰিছিল আমি তাত দেখিছিলোঁ জয়ন্ত যে ৰহা সমষ্টিৰ যিগৰাকী কংগ্ৰেছী বিধায়ক নিলম্বিত বিধায়ক শশীকান্ত দাস তেওঁ তাত পাৰ্টিচিপেট কৰিছিলে আৰু আজিৰ সভাখন ইতিমধ্যে গোৱাৰ যি মুখ্যমন্ত্ৰীৰ শপত গ্ৰহণৰ কাৰ্যসূচী আছিল তাৰ পৰা আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেখেতে পোনে পোনে গুৱাহাটীত অৱতৰণ কৰাৰ পিছত ৰেডিছন ব্লুত ইতিমধ্যে উপস্থিত হৈছে আৰু সেইখন সভাতে শাসকীয় যিকেইটা দল আছে যেনে বিজেপি আছে অসম গণ পৰিষদ আৰু ইউ পি পি এল আৰু শেহতীয়াভাৱে তাত 3গৰাকী বিধায়কৰে যোগদান কৰিছে বি পি এফ গতিকে তেওঁলোকৰ আটাইখিনি বিধায়কে আজি তাত উপস্থিত থাকিব হয়তো 2 এজন উপস্থিত নাথাকিব পাৰে ব্যক্তিগত কাৰণত কিন্তু সেইখন সভাতে বিধায়িনী দলৰ বৈঠকতে তেওঁলোকক বুজাই দিয়া হ'ব যে কোনে কেনেকৈ ভোট দিব লাগে কাৰণ কিয় এইবাৰ আমি আগতেই কৈছিলোঁ যে প্ৰায় 50গৰাকী বিধায়ক
প্ৰথমবাৰলৈ বিধানসভালৈ নিৰ্বাচিত হৈ আহিছে এবাৰ পঞ্চদশ অসম বিধানসভাত গতিকে মই উদাহৰণ দিছোঁ ধৰক যেনেদৰে হেমাংগ ঠাকুৰীয়া পলাকবাৰীত তেওঁ প্ৰথমবাৰলৈ জয়লাভ কৰিছে জিতু গোস্বামী ব্ৰহ্মপুৰত প্ৰথমবাৰলৈ জয়লাভ কৰিছে এই যে শশীকান্ত দাস তেওঁ নিলম্বিত কংগ্ৰেছৰ বিধায়ক তেওঁ ৰহাৰ পৰা প্ৰথমবাৰ জয়লাভ কৰিছে গতিকে তেওঁলোকে ৰাজ্যসভাৰ নিৰ্বাচনত ৰাইট চিন দিব লাগে নে ক্ৰছ চিন দিব লাগে কেনেধৰণে ভোটাধিকাৰ সাব্যস্ত কৰিব লাগে কাৰণ জয়ন্ত ইয়াৰ আগতে যেতিয়া কংগ্ৰেছে যেতিয়া শাসনত আছিলে তেতিয়া মন্ত্ৰী অকণবৰাই তেওঁ নিজৰ ভোটটো ভুলকৈ দিছিলে বা অসম গণ পৰিষদৰ জ্যেষ্ঠ নেতা পদ্ম হাজৰিকাও তেওঁ ভুলকৈ ভোট দিছিলে গতিকে ইত্যাদি বিভিন্ন কথা আছে ইয়াত এক্সপিৰিয়েঞ্চ হ'লেও ৰাজ্যসভাত ভোটটো ভুল হ'ব পাৰে নিজৰ কলমেৰে ভোটদান কৰি ভোটটো বঞ্চিত হৈছিলে বা ভুল ভোট হৈছিলে দীপেন পাঠকৰ গতিকে নিজৰ যে কলম ইউজ কৰিব নালাগে তাত কলম নিৰ্দিষ্টকৈ দিয়া থাকিব ক্ৰছ চিন দিব লাগিব নে ৰাইট চিন দিব লাগিব এই কথাবোৰ থাকে যোৱাকালিও কংগ্ৰেছ আৰু বিৰোধীয়ে তেওঁলোকৰ বিধায়কসকলক শিকাইছিলে আজি শাসক পক্ষই শিকাব আৰু এই সভাখনত কিন্তু শশীকান্ত দাসে যে গৈছে পিজু হাজৰিকাৰ গাড়ীত ইয়াৰ এটা বিশেষ তাৎপৰ্য বহন কৰে কাৰণ থ্ৰী লাইন হুইপটো যেনেধৰণে দিয়া আছে যে যিটো এণ্টি ডিফেকশ্যনৰ কথা আহে বিধায়ক এজন অকলে যাব নোৱাৰে গতিকে তেওঁ যদি দেখুৱাই দিয়ে যে মই ৰিপুণ বৰাক ভোট দিয়া নাই তেতিয়া কংগ্ৰেছে তেওঁৰ বিধায়ক পদ খাৰিজ কৰিবলৈ বিধানসভাৰ অধ্যক্ষলৈ এখন আবেদন পত্ৰ কৰিব গতিকে ইত্যাদি এক প্ৰকাৰে তেওঁ যে শাসক পক্ষক ভোট দি প্ৰায় তেওঁ বিজেপিত যোগদানৰ নিচিনাই হ'ব আৰু আগন্তুক দিনত আকৌ ৰহা সমষ্টিৰ উপ নিৰ্বাচন হোৱাৰ সম্ভাৱনা আছে জয়ন্ত নিশ্চয় ঠিক গুৰুত্বপূৰ্ণ এই বিষয়টো এই মুহূৰ্তত বিপুল যিহেতু আজি বিধানসভাটো এই বিষয়টোক লৈ যথেষ্ট চৰ্চিত হোৱা দেখিবলৈ পোৱা হ'ল বিধানসভাৰ অধ্যক্ষগৰাকীকো আজি বিৰোধীয়ে কটাক্ষ কৰা দেখিবলৈ পোৱা হ'ল বিশ্বজিৎ দৈমাৰীয়ে কৈছে যে হুইপৰ কোনো কাম নাই তাৰ পৰিৱৰ্তে যদি আমি চাওঁ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দে পুৰকাষ্টে আজি সংবাদ মাধ্যমৰ সন্মুখত বা News18ৰ সন্মুখতো মন্তব্য কৰিছে যে বিধায়ক পদ খাৰিজ হ'ব যদিহে থ্ৰী লাইন হুইপ অমান্য কৰা হয় থ্ৰী লাইন হুইপ অতি মাৰাত্মক বুলি তেওঁ উল্লেখ কৰিছে মণিপুৰৰ উদাহৰণ দাঙি ধৰিছে বংগৰ উদাহৰণ দাঙি ধৰিছে জম্মু কাশ্মীৰৰ উদাহৰণ দাঙি ধৰিছে গতিকে তেনে বিষয়ত কি হ'ব এই সমগ্ৰ বিষয়টো চাওক ইয়াৰ আগতে আমি দেখিছিলোঁ যে অসম বিধানসভাত যি ৰাজ্যসভাৰ আসন খালী হয় তাত যেতিয়াই আপোনাৰ বিশ্বাসঘাতকতা কৰে তেওঁলোকে পুনৰ অসমৰ ৰাজনীতিত উভতি আহিব নোৱাৰে আমাৰ হাততে কেইটামান নাম আছে যেনে বৰখলা সমষ্টিৰ পৰা ৰুমিনাথ আছে পাথাৰকান্দি সমষ্টিৰ পৰা কাৰ্তিক সেন সিনহা আছে ৰঙাপাৰা সমষ্টিৰ পৰা অভিজিৎ হাজৰিকা আছে ধুবুৰী সমষ্টিৰ পৰা ৰসুল হক বাহাদুৰ আছে বা ৰূপহীহাটৰ পৰা আব্দুল আজিজ আছে আৰু দলগাঁৱৰ পৰা আব্দুল জব্বৰ আছে তেওঁলোকে নিজৰ দলক ভোট নিদি বিৰোধী শাসক পক্ষক ভোট দিছিলে আৰু তেওঁলোকে পুনৰ জিকি আহিব পৰা নাছিলে গতিকে সেই সময়ত বিভিন্ন কথা আহিছিলে এম এল এ পদ খাৰিজ হোৱা নাছিলে তেতিয়া থ্ৰী লাইন হুইপ দিয়া নাছিলে কিন্তু এইটো থ্ৰী লাইন হুইপ বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়া বা প্ৰাৰ্থী ৰিপুণ বৰা বা তেওঁলোকৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা তেওঁলোকে সংবাদ মাধ্যমক জনাইছে যে এই থ্ৰী লাইন হুইপটো মাৰাত্মক হুইপ তেওঁলোকৰ যিটো দেখুৱাই যদি ভোট নিদিয়ে তেতিয়াহ'লে তেওঁলোকৰ বিধায়ক পদ খাৰিজ কৰিবৰ কাৰণে আবেদন জনাব আৰু এইখিনিতে কেইটামান উদাহৰণ দাঙি ধৰিছে যে কেইদিনমান আগতে আপোনাৰ মণিপুৰ বিধানসভাৰ পৰা বিধানসভা নিৰ্বাচন অনুষ্ঠিত হোৱা দুমাহমান আগতে এজন বিধায়কৰ পদ খাৰিজ হৈছিলে এণ্টি ডিফেকশ্যন লৰ ক্ষেত্ৰত আৰু পশ্চিমবংগতো এজন ব্যক্তিয়ে শাসক পক্ষক ভোট নিদি তেওঁ বিৰোধীক ভোট নিদি শাসক পক্ষক দিছিলে তেতিয়া তেওঁৰ পদটো কিয় খাৰিজ হোৱা নাছিলে এই ক্ষেত্ৰত বংগৰ যিটো কলকাতা উচ্চ ন্যায়ালয়ে বিধানসভাৰ অধ্যক্ষক প্ৰশ্ন কৰিছিলে গতিকে এনেধৰণৰ ভাৰতবৰ্ষত উদাহৰণ আছে অহা কাইলৈ বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়া উপ দলপতি ৰকিবুল হুছেইন আৰু তেওঁলোকৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা প্ৰাৰ্থী ৰিপুণ বৰা আৰু আৰু এ আই ডি এফৰ মুৰব্বী হাফিজ বছিৰ আহমেদ কাছিমী আৰু চি পি আইএমৰ মনোৰঞ্জন তালুকদাৰ আৰু ৰাইজৰ দলৰ অখিল গগৈ তেওঁলোকে উমৈহতীয়া এখন সংবাদ মেল পাতিছে সেই সংবাদ মেলত তেখেতসকলে পুনৰবাৰ ক'ব যে এই থ্ৰী লাইন হুইপ অতি মাৰাত্মক সকলোৱে দেখুৱাই ভোট দিব লাগিব আৰু যিয়ে ভোট নিদিয়ে তেওঁলোকৰ বিধায়ক পদ খাৰিজ হ'ব এই কথাটো জনাব এই কথাটো আজি আমাৰ কমলক্ষ দেৱ পুৰকাষ্ট তেখেত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰ্যকৰী সভাপতি তেখেতে স্পষ্ট ভাষাত জনাইছে কিন্তু তাৰ বিপৰীতে মুখ্যমন্ত্ৰীয়ে হওক বা বিধানসভাৰ অধ্যক্ষই তেওঁলোকে বাৰম্বাৰ কৈ আহিছে যে থ্ৰী লাইন হুইপ অমান্য কৰিলেও কোনো বিধায়ক পদ খাৰিজ নহয় গতিকে আচলতে এয়া আক্ৰমণ প্ৰত্যাক্ৰমণ কিন্তু দৰাচলতে ভাৰতৰ সংবিধানে কি কয় এই গোটেই কথাবোৰ চালি জাৰি চাই গোটেই সংবাদ মাধ্যম কালি দিব তেওঁলোকে হয়তো আমাক কিবা ডকুমেণ্টছো দিব আৰু আমি বহুখিনি কথা পঢ়িছোঁ পঢ়ি আমি দেখিছোঁ যে এণ্টি ডিফেকশ্যন যথেষ্ট শক্তিশালী কাৰণ যদি এণ্টি ডিফেকশ্যন যদি শক্তিশালী নহ'লহেঁতেন তেতিয়া ৰূপজ্যোতি কুৰ্মী অকলে তেওঁ বিজেপিক যোগ দিলে তেওঁ এম এল এ পদটো খাৰিজ নহ'লহেঁতেন এটা কথা নিয়ম আছে যে 27 বিধায়ক আছে কংগ্ৰেছৰ তাৰ ভিতৰত আপোনাৰ 18 যাব লাগিব 2/3 গতিকে কেনেধৰণে কি হয় গোটেই কথা বতৰাবিলাক এই দুদিনৰ ভিতৰত চাবলগীয়া হ'ব কাৰণ 31 ৰাজ্যসভাৰ নিৰ্বাচন আছে কোনে এবচেণ্ট থাকিব কোনে দেখুৱাই ভোট দিব যে আমি ৰিপুণ বৰাক ভোট দিয়া নাই গতিকে যথেষ্ট ইণ্টাৰেষ্টিং হৈছে অসমৰ ৰাজনীতি যথেষ্ট আকৰ্ষণীয় হৈ উঠিছে ৰাজনীতি ৰাজ্যসভা নিৰ্বাচনৰ প্ৰাক্ষণত আৰু ৰেডিছন ব্লু হোটেলত যিহেতু বৰ্তমান এই বৈঠক অব্যাহত আছে মিত্ৰ দলৰ মাজত গতিকে এই মুহূৰ্তত মই সেই সমীকৰণৰ বিষয়ে জানিব বিচাৰিম বিপুল